শ্রী এই মুহূর্তত টাইমিটৰ সমূহ দৰ্শকৰ বাবে লৈ আহিছো এক গুৰুত্বপূৰ্ণ বাতৰি কিয়নো সমগ্ৰ দেশজুৰি এতিয়া এক গোপন অভিযান চলিছে এই অভিযান চলিছে পিএফআই অৰ্থাৎ পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াৰ বিৰুদ্ধে আৰু এই অভিযানত ইতিমধ্যে দেশজুৰি এশতকৈ অধিকজনক আটক কৰা হৈছে আনকি অসমতো আটক কৰা হৈছে কেইবাজনকো এই মুহূৰ্তত এই বাতৰি বিষয়ে সবিশেষ তথ্য লৈ আহিছো পিএফআইৰ বিৰুদ্ধে অভিযান দেশজুৰি NIA ED যৌথ অভিযান পপুলার ফ্রন্ট অফ ইন্ডিয়ার বিরুদ্ধে বিভিন্ন স্থানের পর আটক করা হয়েছে এশর অধিক নেতা কর্মীক উত্তর প্রদেশ তেলেঙ্গানা কেরালা অন্ধ্রপ্রদেশতো যৌথ অভিযান চলিছে দিল্লি মধ্যপ্রদেশ আনকি অসমতো অভিযান NIA ED গুৱাহাটীৰ হাতীগাঁৱত গোপন অভিযান চলালে NIA দলে আৰু নগৰবেৰাতো নিশা পিএফআইৰ নেতাক আটক কৰে NIA মহানগৰীৰ হাতীগাঁৱৰ পৰা পাঁচজন পিএফআই কৰ্মীক আটক কৰি অভিযানকাৰী দলে আৰু অসমৰ ৯জনকৈ নেতা NIA জালত পৰিছে এতিয়া পিএফআই এক গুৰুত্বপূৰ্ণ বাতৰি এই মুহূৰ্তত কিয়নো সমগ্ৰ দেশজুৰি এক গোপন অভিযান চলিছে NIA আৰু লগতে ED এক যৌথ অভিযান চলিছে আৰু এই গোপন অভিযান পিএফআই নেতা কৰ্মীৰ বিৰুদ্ধে ইতিমধ্যে দেশৰ বিভিন্ন স্থানৰ পৰা এশজনতকৈও অধিক নেতা কৰ্মীক আটক কৰা হৈছে উত্তৰ প্ৰদেশ তেলেংগানা কেৰালা অন্ধ্ৰপ্ৰদেশৰ লগতে দিল্লী মধ্যপ্ৰদেশ আনকি অসমতো চলিছে এই অভিযান আৰু প্ৰত্যেকটো ঠাইতে এই অভিযান এক গোপনভাৱে চলিছে য'ত এশৰো অধিক নেতা কৰ্মীক আটক কৰিবলৈ সক্ষম হৈছে NIA আৰু ED আনকি গুৱাহাটী মহানগৰীতো হাতীগাঁৱত চলিছে এক গোপন অভিযান যি অভিযানত NIA দলে আটক কৰিবলৈ সক্ষম হৈছে কেইবাগৰাকীকো নগৰবেৰাতো আনকি নিশা পিএফআইৰ নেতাক আটক কৰিলে NIA আৰু মহানগৰীৰ হাতীগাঁৱৰ পৰা পাঁচজন পিএফআইৰ কৰ্মীক আটক কৰি অভিযানকাৰী দলে আটক কৰে আৰু অসমত এতিয়া বৰ্তমান সময়ত ৯জনকৈ নেতা NIAৰ জালত পৰিছে পিএফআইৰ পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াৰ বিৰুদ্ধে এক অভিযান চলিছে এই যৌথ অভিযান চলোৱা হৈছে NIA আৰু লগতে ED ফালৰ পৰা আৰু গোপনভাৱে এই অভিযান দেশৰ চুকে কোণে চলিছে কেইবাটাও অঞ্চলত ইতিমধ্যে দেশত কেইবাগৰাকী নেতাক আটক কৰা হৈছে আৰু এই অভিযান চলাৰ সময়তে অসমতো আনকি এই অভিযান চলি আছে বৰ্তমান সময়ত অব্যাহত আছে কিয়নো উত্তৰ প্ৰদেশ তেলেংগানা কেৰালা অন্ধ্ৰপ্ৰদেশৰ লগতে দিল্লী মধ্যপ্ৰদেশ অসমতো NIA আৰু ED যৌথ অভিযান চলিছে আৰু এই অভিযানত দেশৰ চুকৰ কোণৰ পৰা ইতিমধ্যে এশতকৈও অধিক পিএফআইৰ নেতা কৰ্মীক আটক কৰিবলৈ সক্ষম হৈছে আৰু লগতে অসমৰ পৰা ইতিমধ্যে সর্বমুঠ ৯গৰাকীকৈ নেতাক NIA জালত পৰিছে ৯গৰাকীকৈ নেতাক আটক কৰিবলৈ সক্ষম হৈছে NIA আৰু ED এই যৌথ অভিযানত এক গোপন অভিযান চলিছে সমগ্ৰ দেশজুৰি আৰু সমগ্ৰ দেশজুৰি চলা এই গোপন অভিযান চলিছে পিএফআই অৰ্থাৎ পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াৰ বিৰুদ্ধে আৰু এই অভিযান চলাইছে NIA আৰু ED একেলগে যৌথ অভিযান চলোৱা হৈছে NIA আৰু ED এক মিলি আৰু সেই যৌথ অভিযানত দেশৰ বিভিন্ন স্থানৰ পৰা ইতিমধ্যে এশৰো অধিকজনক আটক কৰিবলৈ সক্ষম হৈছে আৰু এক গোপন অভিযান চলিছে এই গোপন অভিযানত অসমতো আনকি গুৱাহাটী মহানগৰীৰ হাতীগাঁৱত চলিছে এক অভিযান গোপনভাৱে নগৰবেৰাতো আনকি আটক কৰা হৈছে কেইবাজনো লোকক যাৰ ফলত অসমত এই পৰ্যন্ত ৯জনকৈ নেতা NIAৰ জালত পৰিছে এই মুহূৰ্তৰ সকলোতকৈ ডাঙৰ খবৰ কিয়নো এই যৌথ অভিযান NIA আৰু ED যি চলিছে NIA আৰু ED অভিযান কেৱল অসম বা দিল্লী অথবা তেলেংগানা বুলি নহয় দেশৰ বিভিন্ন স্থানত চলিছে এই অভিযান আৰু নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চি আৰু লগতে ED একেলগে এই অভিযান চলাইছে যি অভিযানত ইতিমধ্যেই কেইবাগৰাকী আটক হোৱাৰ বাতৰি আহি পৰিছে অসমৰ বিভিন্ন প্ৰান্তত চলিছে এই অভিযান আৰু আনকি বকুতো ইতিমধ্যে এই অভিযান চলা বুলি এক বাতৰি আহি পৰিছে বকুত ৩গৰাকী
তিনিগৰাকীক ইতিমধ্যে অভিযান চলাই আটক কৰা হৈছে আৰু এছ অ' ইউৰ গোচৰৰ ভিত্তিত এই অভিযান চলিছে। মন্দিৰা নগৰবেৰাত অভিযান চলিছে, গুৱাহাটী মহানগৰীত অভিযান চলিছে, লগতে দেশৰ বিভিন্ন প্ৰান্তত অৰ্থাৎ দিল্লী তেলেংগানাকে ধৰি বিভিন্ন স্থানত এই অভিযান কি চলিছে। সেই অভিযানৰ পৰা ইতিমধ্যে 100তকৈও অধিকজন লোকক আটক কৰা হৈছে এন আই আৰু ইডিৰ এই যৌথ অভিযানত। 100জনতকৈ অধিক নেতা কৰ্মী ইতিমধ্যে জালত পৰিছে এন আইৰ আৰু গুৱাহাটী মহানগৰীতো যি হাতীগাঁৱত অভিযান চলিল, নগৰবেৰাত অভিযান চলিল, বকুত অভিযান চলিল, সেই অভিযানত ইতিমধ্যে কেইবাগৰাকীও আটক হোৱাৰ বাতৰি আহি পৰিছে। অসমৰো বিভিন্ন স্থানত চলিছে এই অভিযান, এক গোপন অভিযান চলিছে এন আই আৰু ইডিৰ ফালৰ পৰা। আৰু এই গোপন অভিযান হাতীগাঁও, গুৱাহাটী মহানগৰীৰ হাতীগাঁও, বকু আৰু লগতে নগৰবেৰাত চলিছে, যদিও আন বহুতো প্ৰান্তত ইতিমধ্যে গোপনভাৱে চলোৱা হৈছে এন আই এ আৰু ইডিৰ তৰফৰ পৰা এই অভিযান। আৰু এছ অ' ইউৰ গোচৰৰ ভিত্তিত চলে পি এফ আইৰ বিৰুদ্ধে এই অভিযান, অৰ্থাৎ পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াৰ বিৰুদ্ধে এই অভিযান চলোৱা হয়। এছ অ' ইউৰ যি গোচৰ দিয়া হৈছিল সেই গোচৰৰ ভিত্তিত, আৰু তাৰ পাছতে দেশজুৰি দেখিবলৈ পোৱা গৈছে 100তকৈও অধিকজন আটক হৈছে এই মুহূৰ্তত আৰু এতিয়াও অব্যাহত আছে সেই অভিযান। যি অভিযান দেশৰ বিভিন্ন স্থানত চলোৱাৰ ফলত ইতিমধ্যে 100জনৰো অধিক আটক হোৱা পৰিলক্ষিত হৈছে। আৰু গুৱাহাটী মহানগৰীৰ লগতে নগৰবেৰা বহুতো চলা এই গোপন অভিযানত আটক হৈছে কেইবাগৰাকী। আৰু স্পেচিয়েল অপাৰেশ্যন ইউনিটৰ এক অভিযান হৈছিল, অৰ্থাৎ এক গোচৰ দিয়া হৈছিল স্পেচিয়েল অপাৰেশ্যন ইউনিটৰ তৰফৰ পৰা, আৰু সেই গোচৰৰ ভিত্তিতে চলোৱা হ'ল এই অভিযান। এন আই এ আৰু লগতে ইডিয়ে চলালে এই অভিযান, আৰু অভিযান দেশৰ চুকে কোণে গোপনভাৱে চলি আছে বৰ্তমান সময়ত। আৰু গোপনভাৱে চলা এই অভিযানত বৰ্তমান সময়ত কেইবাগৰাকীও আটক হৈছে, উত্তৰ প্ৰদেশ, তেলেংগানা, কেৰেলা, অন্ধ্ৰপ্ৰদেশ, দিল্লী, মধ্যপ্ৰদেশ, আনকি অসমতো চলিছে গোপনভাৱে এই অভিযান। অসমৰ কেইবাটাও প্ৰান্তত চলি থকা এই অভিযানৰ ফলত ইতিমধ্যে বৰ্তমান সময়লৈকে 9গৰাকীকৈ নেতা কৰ্মী আটক হোৱাৰ বাতৰি আহি পৰিছে। আৰু আহিবলগীয়া সময়ত হয়তো অধিক পি এফ আই অৰ্থাৎ পপুলাৰ ফ্ৰণ্ট অফ ইণ্ডিয়াৰ নেতা কৰ্মী আটক হোৱাৰ এক সম্ভাৱনা দেখিবলৈ পোৱা গৈছে বৰ্তমান সময়ত।